মান কাছৰ সংঘটিত হৈছে এক অনাকাংক্ষিত ঘটনা মান কাছৰত ব্ৰহ্মপুত্ৰৰ বুকুত ফুলিল সমাধি পুতিছে এগৰাকী আৰক্ষী জোৱান কুফল কলিতাৰ কুফল কলিতাৰ কেনেদৰে মৃত্যু হ'ল কথা শুনিলে আপুনিও আচৰিত হৈ পৰিব মান কাছৰ আৰক্ষী অধীক্ষক হৰেণ তকবীৰ নিৰ্দেশত ফটো তুলিছিল কুফল কলিতাই তেওঁলোকে এখন নাৱেৰে গৈ আছিল আৰু সেই নাৱেৰে গৈ থকা অৱস্থাতেই আৰক্ষী অধীক্ষকে তেওঁৰ ফটো তুলিবলৈ নিৰ্দেশ দিছিল আৰক্ষী জোৱান কুফল কলিতাক আৰক্ষী অধীক্ষক হৰেণ তকবীৰ ফটো তুলি থাকোঁতে হঠাতে ভৰি পিছলি ব্ৰহ্মপুত্ৰৰ বুকুত পৰি পৰে এগৰাকী আৰক্ষী জোৱান কুফল কলিতাক ফকিৰগঞ্জ থানাৰ পৰা ইঞ্জিন চালিত নাৱেৰে বন্ধী থানা থানালৈ গৈ থকাৰ বাটতে উপ আৰক্ষী অধীক্ষকৰ নিৰাপত্তাৰক্ষী কুশল কলিতাক ফটো তুলিবলৈ কৈছিল এছ পি হৰেণ তকবীৰে আৰু এনেদৰে ফটো তুলিবলৈ লওঁতেই এগৰাকী আৰক্ষী জোৱানৰ ব্ৰহ্মপুত্ৰৰ বুকুত পৰি পৰে আৰু তাৰ পিছতেই ফলিল সমাধি ঘটিছে আৰক্ষী জোৱান কুশল কলিতাৰ কুশল কলিতাৰ মৃত্যুৰ পিছতে বহুকেইটা ঘটনা ইতিমধ্যে পোহৰ দেখিছে আচলতে কিমান সুৰক্ষিত এই ইঞ্জিন চালিত নাও হ'ব ইঞ্জিন চালিত নাৱেৰে অহা যোৱা কৰোঁতে খোদ আৰক্ষীয়ে কিয় পৰিধান কৰা নাছিল লাইফ জেকেট কাৰ ভুলৰ বাবে হৰেণ তকবীৰ ভুলৰ বাবে নে নিজৰ অসাৱধানতাৰ বাবে মৃত্যু হ'ল কুশল কলিতাৰ কিয় হৰেণ তকবীৰে ফটো তুলিবলৈ দিছিল এগৰাকী আৰক্ষী জোৱানক আৰু আৰক্ষী জোৱানজন যেতিয়া পানীত সৰি পৰিছিল তেওঁক বচোৱাৰ চেষ্টা কিয় নকৰিলে এইসকল আৰক্ষী বিষয়াই সেই লৈ প্ৰশ্ন উত্থাপন হৈছে অভিযোগ উত্থাপন হৈছে যে আৰক্ষী অধীক্ষক হৰেণ তকবীৰৰ লগতে উপ আৰক্ষী অধীক্ষক আৰু ভাৰপ্ৰাপ্ত বিষয়াৰ চকুৰ আগতে ব্ৰহ্মপুত্ৰত পৰি পৰিছিল আৰক্ষী জোৱান কুশল কলিতা পানীত পৰি যোৱা আৰক্ষী জোৱান কুশল কলিতাক এছ পি ডি এছ পি আৰু অ চিয়ে উদ্ধাৰ নকৰাৰ অভিযোগ আনিছে একাংশ লোকে এছ পি ডি এছ পি আৰু অ চিসহ কুশল কলিতা দুখনকৈ নাৱেৰে তেওঁলোকে বন্ধীখানা থানালৈ গৈ আছিল আৰু দুখনকৈ নাৱেৰে বন্ধীখানা থানালৈ গৈ থকা অৱস্থাতেই এখন নাও থকা কুশল কলিতাক ফটো তুলিবলৈ দিছিল হৰেণ তকবীৰে হৰেণ তকবীৰ যিগৰাকী আৰক্ষী বিষয়াৰ কথা শুনি কুশল কলিতাই ফটো তুলি আছিল সেইগৰাকী আৰক্ষী জোৱান যেতিয়া পানীত সৰি পৰিছিলে তেওঁক বচোৱাৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে এইসকল তথাকথিত আৰক্ষী বিষয়াই বৰঞ্চ তেওঁলোকে কুশল কলিতাৰ ভিডিঅ' খেলোৱাত ব্যস্ত হৈ পৰা বুলি একাংশই অভিযোগ উত্থাপন কৰিছে ঠিক চাৰে নটামান বজাত আমি আগফালে বহি আছিলোঁ আৰু মই ডি এছ পি আৰু ডি এছ পি প্ৰফেচনাৰ মোৰ এই পাৰ্টিকেইটা পিছফালে আছিলে ইমান সময়তো ঠিক আছিলে আমি আধা ঘণ্টা 40 মিনিটমান আহিলোঁ তাৰপাছত এই ল'ৰাটো বোলে এই পিছফালৰ দেখা ল'ৰাকেইটাই কৈছে যে এই তলত চিৰি থাকে নহয় 3টামান ষ্টেপ তাতে এই তলত নামোতে কিবা শ্লিপ খাই গ'ল তেতিয়া পৰি গ'ল তথাপি আমাৰ ওচৰতে পাব্লিক নাও আছিলে তাত 50-60জনমান আছে বেছিও হ'ব পাৰে ইহঁতে এই কিছুমান সাঁতুৰিব পৰা চুইমিং কৰিব পৰা জনা মানুহ 2-3জন সাঁতুৰিছিলে ছেভ কৰিবৰ কাৰণে জুপিয়াইছিলে কিন্তু ইহঁতে জানে ইয়াত ওচৰৰ মানুহ কিমান এই কিমান পানী দ আছে আৰু এনেকুৱা মানুহ ওচৰত গ'লে ইহঁতে জানে কিন্তু ইহঁতে চেষ্টা কৰাটো এইটো সফল নহ'ল আৰু ঘটনাস্থলী ততাতৈয়াকৈ উদ্ধাৰ কৰি দিয়া লোকচিন হ'ল যদিও কুশল কলিতাক জীৱন্ত অৱস্থাত উদ্ধাৰ কৰিব পৰা নহ'ল এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কাৰ ভুলৰ বাবে কুশল কলিতাৰ মৃত্যু হ'ল কুশল কলিতাৰ পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ অৱস্থাই বিৰাজ কৰিছে পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰীক হেৰুৱাই এতিয়া শোকত ভাগি পৰিছে কুশল কলিতাৰ পৰিয়ালবৰ্গ আৰু আৰক্ষী জোৱানৰ মৃত্যুৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে দক্ষিণ শালমৰা মান কাছৰৰ জিলা প্ৰশাসন মান কাছৰৰ পৰা ধুবুৰীলৈ যাত্ৰাৰ সময়ত ফেৰী বা নাৱত লাইফ জেকেটটো এতিয়া বাধ্যতামূলক কৰিছে প্ৰশাসনে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কোনো এটা দুৰ্ঘটনালৈ কিয় ৰৈ থাকিব লগা হয় জিলা প্ৰশাসন কিয় পূৰ্বতে এনেধৰণৰ ফেৰী বা নাওসমূহত লাইফ জেকেটৰ ব্যৱস্থা কৰা নহয় যাৰ ফলত এগৰাকী দুৰ্ভগীয়াই আজি প্ৰাণ হেৰুৱাবলগীয়া ঘটনা সংঘটিত হ'ল পূৰ্বতেও ব্ৰহ্মপুত্ৰৰ বুকুত বহু এনে ঘটনা সংঘটিত হৈ আছে তাৰ পিছতো যেন গা নলৰে জিলা প্ৰশাসনৰ যাৰ ফলত পুনৰ এনেধৰণৰ এটা অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল যাৰ ফলত কুশ
জীবন কৰি যাৰ দৰে এগৰাকী জোৱানে প্ৰাণ হেৰুৱাবলগীয়া ঘটনা সংঘটিত হৈছে। এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে কুশল কলিতাৰ কিয় মৃত্যু হ'ল বা কেনেদৰে মৃত্যু হ'ল, সেই সন্দৰ্ভত এটা তদন্ত হওক, উচিত তদন্তৰ এতিয়া দাবী জনাইছে বিভিন্ন দল সংগঠনে তথা সচেতন বহলে। আৰু লগতে কুশল কলিতাৰ পৰিয়ালবৰ্গক উচিত ক্ষতিপূৰণৰো দাবী জনাইছে বিভিন্ন দল সংগঠনে।